হেল্ল' বন্ধুসকল, নমস্কাৰ জনাইছোঁ মোৰ ইউটিউব চেনেল H7 টিচাৰলৈ। বন্ধুসকল, আজি আমি এটা নতুন যাত্ৰা আৰম্ভ কৰিবলৈ গৈ আছোঁ। যাত্ৰাৰ আৰম্ভ হ'ব নলবাৰী জিলাৰ মুকালমুৱাৰ পৰা আৰু আমাৰ যাত্ৰা অন্ত পৰিব গোৱালপাৰা জিলাৰ দুধনৈত। আৰু সেই দুধনৈৰ JNV স্কুলত আমাৰ যাত্ৰা অন্ত পৰিব। আমাৰ এই যাত্ৰাৰ মোৰ দূৰত্ব হৈছে 150 কিলোমিটাৰ আৰু উভতি অহাৰ দূৰত্ব 150 কিলোমিটাৰ। মুঠ আজি আমাৰ দিনটোৰ 300 কিলোমিটাৰ যাত্ৰা আৰম্ভ কৰিবলৈ গৈ আছোঁ। আৰু এই যাত্ৰাৰ সময়ছোৱাত আপোনালোকে চাব পাৰিব বহুতো নেদেখা ঠাই, বহুতো সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে আমি আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰিব গৈ আছোঁ। আৰু এই ভিডিঅ'ত আপোনালোকে উপভোগ কৰক, বহুত ভাল পাব বুলি আশা ৰাখি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। হেল্ল' বন্ধুসকল, আমি আহোঁতে পাই গ'লোঁ বেকী নদীৰ ওপৰেৰে যোৱা প্ৰথমখন দলং। এই দলংখন ভালে দীঘল আছে আৰু এই বেকী নদীৰ পৰাই আমাৰ এইটো ছাইডেৰে, আমাৰ নলবাৰী ছাইডত আপোনাৰ ঘৰ বনাবলৈ প্ৰয়োজন হোৱা বগা বালি ইয়াৰ পৰাই গৈ পায়, কিয়নো এই নদীৰ বালিৰ ছাইজ অলপ ডাঙৰ ছাইজৰ হয়, যিটো নেকি আপোনাৰ ঘৰ বনোৱাৰ কাৰণে উপযোগী হয়। এয়া চাওক, এয়া মেইন ৰাস্তা গৈছে, এই হাইৱেৰ কাষতে লাগি আছে আপোনাৰ ব্ৰহ্মপুত্ৰৰ নদী। ইমান সময় আমি আহি আছিলোঁ নেশ্যনেল হাইৱে 427 আৰু এতিয়া আমি গৈ আছোঁ নেশ্যনেল হাইৱে 17 নম্বৰ। যিহেতু আমি অভয়াপুৰী ক্ৰছ কৰিলোঁ, এতিয়া আমি গোৱালপাৰা অভিমুখে গৈ আছোঁ। এয়া আমি আহোঁতে পাই গ'লোঁ সেতু। এয়া আমাৰ সন্মুখত নৰনাৰায়ণ সেতু। এই সেতুখন বৈ গৈছে মহাবাহু ব্ৰহ্মপুত্ৰৰ ওপৰেৰে। এয়া হৈছে নৰনাৰায়ণ সেতু। এই সেতু হৈছে এয়া 3 নম্বৰ সেতু, যিটো নেকি ব্ৰহ্মপুত্ৰৰ ওপৰেৰে বনোৱা হৈছে। এই সেতুৰ মূল দৈৰ্ঘ্য হৈছে 2.284 কিলোমিটাৰ, অৰ্থাৎ 2 কিলোমিটাৰতকৈ অধিক দীঘল এই সেতু। এই সেতু আপোনাৰ বঙাইগাঁও জিলাৰ যোগীঘোপাৰ পৰা কানেক্ট কৰিছে আৰু এইপিনে পঞ্চৰত্ন গোৱালপাৰা জিলাৰ লগত কানেক্ট হৈছে, অৰ্থাৎ বঙাইগাঁৱৰ পৰা গোৱালপাৰালৈ সংযোগ স্থাপন কৰা এইখনেই সেতু, যি সেতু হৈছে নৰনাৰায়ণ সেতু। এই সেতুখন 15 এপ্ৰিল 1998 চনত ভাৰতৰ সেই সময়ৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে উদ্বোধনী কৰিছিল। ইমান ধুনীয়া পৰিৱেশ, আকাশৰ ইমান ধুনীয়া মেঘ আৰু এই সেতুৰ
সৌন্দৰ্য উপভোগ কৰি কৰি 2 কিলোমিটাৰ কেনেকৈ পাৰ কৰিলোঁ গমকে নাপালোঁ। এতিয়া আকৌ আমি দেখা পাইছোঁ গোৱালপাৰাৰ ইমান জংঘলেৰে ভৰি থকা পৰিৱেশ। এয়া আমাৰ ৰাস্তাৰ 2 পাশেৰে ইপিনে পাহাৰ, ইপিনে গছ-গছনি, একদম মনোমোহা প্ৰকৃতি, বহুত ধুনীয়া দেখিছে। এয়া দুধ নৈ এৰি কিনে আমি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন JNV গোৱালপাৰা দুধ নৈ। এয়া চাওক JNV দুধ নৈত আমি পাই গ'লোঁ। এতিয়া আমি আমাৰ নৱোদয়ৰ কাম কমপ্লিট হ'ল। এতিয়া আমি ঘৰলৈ যাত্ৰা কৰিছোঁ। এয়া চাওক ট্ৰেইন গৈ আছে, অকল ইঞ্জিনটো গৈ আছে আৰু ইপিনে আমি গৈ আছোঁ একেলগে। ট্ৰেইনৰ স্পীড ইমানে কম, আমি ট্ৰেইনৰ আগতে যে গৈ পাম তেনেকুৱা লাগিছে। গোৱালপাৰা ডিষ্ট্ৰিক্ট এৰি আকৌ আমি পাই গ'লোঁ বঙাইগাঁও ডিষ্ট্ৰিক্ট। আমি বঙাইগাঁও ডিষ্ট্ৰিক্ট এৰি বৰপেটা ডিষ্ট্ৰিক্ট পাইছোঁহি আৰু এই বৰপেটা ডিষ্ট্ৰিক্ট এৰি কিনে আমি পাই যাম আমাৰ নলবাৰী ডিষ্ট্ৰিক্ট আৰু সেইতে আমাৰ যাত্ৰা। আজিৰ ভিডিঅ'টো এইখিনি আছে। ভিডিঅ'টো চাই ভাল পাইছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, আমাৰ বন্ধুলৈ শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।